মজা লাগবা আয়ো ভাল বাছিলো মাথালো মানে খেলা ধুলা বস্তুটো ইমান ডাঙৰ হলো এতিয়াহে আহিলা তাকো আহিলে আহিলে একেবাৰে টেকেলি ভঙাকে আৰু যি কি নহওক খেলি ভালেই লাগে তাক খেলি দিওঁগে মাল কিন্তু অকে আছে আমাৰ ছাগলী অকে অকে অলপ দাঁতত লাগিব নেকি মাংসটো বৰ টান হৈ যায় বোলে চিনাহাঁহ কাঠৰ চলি নিচিনা হৈ যায় সেইকাৰণেহে তোক মাতিছে আকৌ আহিবি খোৱাম মজা লাগিব খাই তিনিআলিত চাবি আকৌ মোক আকৌ সেই চকুকেইটা বান্ধি এৰি নিদিবি গাড়ী এখন দিয়াই লৈ যাব তাৰপৰা তোক বগীয়ে ভাত নুখুৱাই বুজিলি বুজিলো এক আজি কৰাটোকে কৰিম ৰহ ময়ো কম নহয় নহয় বাপেকে তাই মোক কি কম বুলি ভাবিছা নেকি মুঠাকে আজি তিনিআলিলে মাৰিম বুলি আহিলে ৰহ তই যদি বাৰে মই তেৰে মই কি সঁচাকে বুঢ়ী নেকি নহয় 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 কি কৈ আছ হয় নহয় হয় নহয় নটো থাকি গৈছে হয় নাই আকৌ হয় হয় নহয় ময়ো আজি তোৰ লগত ভাল ফচিলোহি অ' জানি খেলো আকৌ ৰচোন জেৰা সুত এডাল লাগিব নহয় ক'ত পাম বাৰু ৰহ ৰহ পাইছো এক মিনিট কি কৈ ছাৰ তোক পমিয়ে দেখিবলৈ হ'লে মানুহ কৰি নথয় আকৌ কৈছো শুনিছ ডেঞ্জাৰ কিন্তু মালটো দেই তহে পাৰিবি মই নোৱাৰো ৰিক্স ল'ব পাৰ যদি তহে পাৰিবি এডাল একো নহয় তই ভনী দেখোন একো নহয়
মুখ ফাছাবা কইছা তমে মুখ ফাছাই থাকে তু একদম কলিজা হাত পই যা আ কি কথা কব লাইছ বাদা যাও খালি দে এডা লাগা লও র হো যাব ওকে তুকে প্রথম ট্রাই কর র বন্ধু হব এতিয়া এখন খেল হব এই বুড়ি জানি লাগা জুনমনি আৰু জানি এই কাক গই বলি কব লাগি এই পটা গল গে ওই পটা লিডা গল লেগি মই কই দু র সাউ অস্তপাত কেনে গল আইও দিমা বন্ধু হকল আপোনালোকৰ মাজত এতিয়া খেল এখন আৰম্ভ হ'ব খেলখনত প্ৰতিযোগী দুজনীয়ে গম পায়ে আই ৰা নাই হাম ওকমে পাক ৰ দে এয়া দেখিছে আপোনালোকে টনাটনি হৈছে মাইকৰ কোনটো মই জানিলা আগবঢ়াইছো দেই ৰাইজ ৰাইজ হকল আমাৰ মাজত এতিয়া খেলখন হ'ব জুনমণি গগৈ আৰু জিম্পি বৰাৰ মাজত জিম্পিৰ উৰফে জানি বৰা এতিয়া আপোনালোকে উপভোগ কৰিব খেলখন এখন বহুত ডাঙৰ খেল মানে ইয়াত বহুত ডাঙৰ প্ৰাইজ থাকিব প্ৰাইজটো কিন্তু নাম নাজানো আপোনালোকে আমাৰ এই খেলখন আপোনালোকে চাই যাব বহুত দিন খেল খেলা নাই জোনমণি আৰু মই আজি আমি এতিয়া খেল খেলিম এতিয়া বৰ্তমান প্ৰথম প্ৰতিযোগী হৈছে জোনমণি গগৈ সকলোৱে টেকেলি ভঙা মানুহে হাঁহিব দেই কোনোবা আহিছে নেকি নাই হাতত লগালগ ভাং কোনো নাহোতে ভাংচোন মই চাওঁ তহঁতৰ এই দিন দুপৰ এটা অইন খেল নাই কিহৰ টেকেলি ভঙা খেল ওলাইছ ঘৰত কাম কৰিব নোৱাৰ কাঁহী পেটি ধুব নোৱাৰ এই আঘোণমহীয়া পথাৰত ধানসোপা পৰি আছে যাব পৰা নাই টেকেলি ভঙা খেল খেলিবলৈ আহিছ মাৰ বাপে তহঁতক যে টেকেলি ভঙা খেল খেলিবলৈ দিছে আৰু দেই বুঢ়ী কিজনী খেল খেলিবলৈ লাজ লগা নাই যাওঁ তহঁতৰ লগত কথা লাগিছে মাৰি থাকিলে ন মই সৰু পথাৰত খাওঁ না জিম্পি বৰা মই যাম দেই সবে হাতালি দিয়ক এটা হাতে দিব পৰা নাই আৰু মুখে দি দিছো এইটো ভাঙিব নোৱাৰিম এইটো যিহেতু মোৰ লাউড স্পীকাৰ মাইক বেছে এতিয়া আপোনালোকে চাব এখন ধুনীয়া সুন্দৰ খেল হ'ব আৰু আপোনালোকে উপভোগ কৰক জোনমণি আপোনাক মই মাইক্ৰফোনটো আগবঢ়াই দিছোঁ আপোনাৰ হাতলৈ ধন্যবাদ মোৰ এটা আছিলে পিছে হ'ব দে ইক হৈ যাব মাতটো ভাল লাগিব ঐ আহ আহ এইবোৰ বাদ চাই মেলি অস্ত্ৰ পাত যোগাৰ কৰিলোঁ ৰ ৰ তেতিয়াহ'লে মোক তাই মোৰ পৰা যে ঢালে লৈছিলি পইচা 20 টকা দিব লাগিব দেই ভাঙিব পাৰি নোৱাৰিলে ভাঙিব নোৱাৰিলে এইটো ভাঙিলে মোৰ 20 টকা এনেই যাব সেইফালে পঠিয়াই দিছে আহিলো মই ক'ত আহিলো মই ক'ত গ'লে
ว่าจะเนี่ยก็เลยก็เลยกี่มันดู guys แข่งคนก็มันกอนโดกูเลยเด้ยบิสตอกาก็ท้าเสร็จตัวหน่อยปุ่นไรพัด runพาหาปานมาริสอะไรเสร็จแล้วกี่ห้องเสร็จคนได้หรือเปล่าว่าจะมาในที่แก่เฮียซะแน่โอ้ยคนยิงกันครับคุณชมคุณว้าจะมีแต่คนประทานเจ้าไปยังไงจุนมันนี่นายนี่กี่ว่าเออจุนมันนี่บ้านเขาโน้ตฟิลาดอยกูเอชโอ้ละก็เช่เฮ้ยเฮ้ยฟิลาก็ใช่กันอีกจุนมันก็เจ้าคนละว้าฟันยังก็เออเอ็กนัมเบอร์เซต้าเอ็กนัมเบอร์เซไอ้โหขอบอดี้ตอนที่รอมึงไปเล่นล็อกให้ก่อนนะฮะโอ้ no กูเลิกผักกี้เลยไอ้โอ้นักบ่าว Oh shit ไลฟ์แคลคอนี่มันได้ขามันนี่ไม่รู้มูรอบอสตัวเบ้าจุนมันนี่ performance ตัวพนันลูกแก่พิซซ่าเด็กขี้บุหรี่ป้าบ่าวไอ้โอ้อุดขาไปแล้วกูมีนักว่าแคลคลิมโดนนับบัตรอดีต